আমাৰ ইণ্ডিয়াটো যদি আজি ধৰ্মৰ ভিত্তিত এই বিলখনে আমাৰ মাজত দুভাগ কৰিবলৈ বিচাৰিছে ভাষাৰ ধৰ্মৰ নামত এই বিলখনে, বাকীবিলাকটো বৰ বেলেগ কথা যে আছাম একৰ্ডখন কেনেকৈ আজি ইয়াত যেনেকৈ বিদেশী আন্দোলন হৈছিল যাৰ কাৰণে হাজাৰ হাজাৰ তেওঁলোকৰ 800তকৈ কিমান শ্বহীদ হৈছিল, আমাৰো কংগ্ৰেছৰ হাজাৰ মানুহ মৰিছিল, শান্তি আহিল আজি, আজি 71 আমি বিদেশী অলৰেডিয়ে লৈছোঁ, কিন্তু তাত ৰাজীৱ গান্ধীৰ প্ৰচেষ্টা যি হৈছিল তেতিয়াও 71লৈকে আমি তেতিয়াও লৈছোঁ বিদেশী, তেতিয়াও আমি হিউমেনিটেৰিয়ান গ্ৰাউণ্ডত লৈছোঁ। এতিয়া আমি বুজাব ক'ৰ পৰা ল'ম, এতিয়া আমাৰ বুজা ল'বলৈ আমি ক'ৰ পৰা পাৰিম? ইয়াৰ আগতেও আমি কৈছোঁ যে অসমত পাৰ্টিশ্যন হোৱাৰ কাৰণে এই সমস্যাবিলাক কিয় হ'ল, পাৰ্টিশ্যন হোৱাৰ কাৰণে তাৰ আগতেও আমি কিমান ৰিফিউজি লৈছোঁ, আমি যিহেতু পাৰ্টিশ্যন হোৱাৰ কাৰণে যাৰ কাৰণে অসমেই হওক আজি পিছপৰি গৈছিল নৰ্থ ইষ্ট, যাৰ কাৰণে এমপ্লয়মেণ্ট নোহোৱাৰ কাৰণে ইনচাৰ্জেঞ্চিও হৈছিল, আজি আকৌ কি হ'বলৈ বিচাৰিছে? নৰ্মেল কথাবিলাকৰ বাদেও এইখনে যে ভায়লেট কৰিব 71, আছাম একৰ্ড ক'ত যাব, NRC ক'ত যাব, আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াইও দিছে যেতিয়া সুপ্ৰিম কোৰ্টৰ যিখন কেছ হৈছে তেওঁলোকে যি 51ৰ কথা যে কৈছে 71ৰ কথা কৈছে, তেন্তে এই বিলখনে আমাৰ সমস্যা সমাধান কৰিবনে সমস্যা আমাৰ সৃষ্টি কৰিব? আমি কৈছোঁ বঙালীৰ লগত আমাৰ হেৰি নাই, ভাল ভাৱৰে আছে, হয় 60 হৈছিল, 72ৰ পিছত তেতিয়াও মিডিয়াম ইনষ্ট্ৰাকশ্যনৰ হৈছিল, তাৰ পিছৰ পৰা 72ৰ পিছৰ পৰা বঙালীবিলাকৰ লগত মিলি জুলি আমি বন্ধুত্বৰ ভাৱেৰে আছোঁ, ভাতৃত্বৰ ভাৱেৰে আছোঁ। এই বিলখনে আহি আকৌ আমাৰ মাজত আকৌ এটা ভাগ ভাগ কৰিব, আকৌ ইয়াৰ মাজত হিন্দু মুছলমান কৰিব, আমি সেয়েহে কৈছোঁ যে এই বিলখনে সমস্যা সমাধান নকৰে, এইখন সংবিধান বিৰোধী, এইখন অসমীয়া জাতিৰ অস্তিত্বৰ বিপদাপন্ন হ'ব, আমি অলৰেডি বিপদাপন্ন হৈ আছোঁ, সেয়েহে এই বিলখন আমি টুথ এণ্ড নেইল বুলি যিটো কওঁ,